নমস্কাৰ, বৃন্দা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা পুনৰ ৰেচিপিলৈ আহিলোঁ, ৰঙালাও বাকলিৰ লগত মাছৰ খাৰ। আগতেও মই এটা ৰঙালাও বাকলিৰ খাৰ দিছিলোঁ, তাত মই অমিতা বাকলিও দিছিলোঁ মাছৰ মোৰ সৈতে। আজি আকৌ ৰঙালাও বাকলি আৰু মাছৰ সৈতে বনাম। গতিকে কিদৰে বনালোঁ চাব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। তেতিয়াহ'লে আহকচোন কিদৰে বনালোঁ চাব। এই ৰঙালাও বাকলি এইধৰণে এনেকৈ অলপ ডাঠ ডাঠকৈ কাটি ল'ব লাগে, তেতিয়া খাবলৈ বেছি সোৱাদ হয়। মই এনেকৈ পূৰা ডাঙৰ ডাঙৰকৈ এনেকৈ অলপ ৰঙালাও থাকি যোৱাকৈ এনেকৈ বাকলিখিনি কাটি লৈছোঁ। এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি ল'ম। আৰু এয়া ভীমকলৰ বাকলি, এইখিনি মই এতিয়া ইয়াতে জুইত পুৰি খাৰ উলিয়াই ল'ম। এতিয়া বাকলিটো পুৰি লৈছোঁ, এইধৰণে পুৰি ল'ব লাগে। এইখিনি মই এইখিনি খাৰ কৰি আছোঁ, এইখিনি যেতিয়া গোটেইখিনি ভাল হ'ব তেতিয়া মই এইখিনি চেকি ল'ম ধুনীয়াকৈ। আৰু এয়া ৰঙালাওখিনি অলপ বাকলিখিনি সৰু সৰুকৈ কাটি ল'লোঁ, অলপ তেল দি লৈছোঁ, লগত কেইটামান জিৰা দিম। এয়া জিৰা ৰঙালাও বাকলিখিনি দি দিছোঁ। অলপ গলা গলা হ'লেও ভাল লাগে। এতিয়া অলপ পানী দিব লাগিব, এতিয়া ঢাকি থ'ম। খাইখিনি এইধৰণে ভাঙি ল'ব লাগে, এতিয়া এইখিনি চেকি ল'ম মই। এতিয়া ইয়াতে খাৰখিনি দি দিম মই, খাৰখিনি চেকি ল'লোঁ। খাৰখিনি পৰিমাণটো ক'ব নোৱাৰিম, কাৰণ যেতিয়া খাৰখিনিৰ লগত কথা, খাৰখিনি যদি বেছি চোকা হয় কমকৈ দিব, আৰু বেছি ঢিলা হ'লে অলপ বেছিকৈ দিব। যেতিয়া ৰংটো সলনি হৈ যায় তেতিয়া গম পোৱা যায়। কালাৰটো বদলি হৈ গৈছে নহয়, দেখিছে ঠিক তেনেকৈ। সেই কালাৰটো বদলি হ'লে গম পাব খাৰটো দিয়াটো জোখ আছে। খুব বেছি ৰংটো ক'লা হৈ গ'লে কিন্তু বেছি হৈ যায়, খাবলৈ বেয়া লাগে। এতিয়া মই ইয়াতে মাছখিনি দি দিম। মাছ মই মাছৰ মূৰ হ'লে বেছি সোৱাদ হয়, কিন্তু মাছৰ মূৰ নাই মই সেইকাৰণে এই পেটৰ পিচ আৰু সিঁচা আছে তাকে দিছোঁ। অলপ মই পানী দিম ইয়াতে, অলপ অলপ থুপথুপীয়া কৰিম মই। এতিয়াখিনি উতলাবলৈ ভাঙি থ'ম। ইয়াতে মই মাছৰ মূৰ নাই কাৰণে ফুচাটোকো দিলোঁ, গতিকে মই অলপ ফুচাটোকো অলপ ভাঙি দিওঁ, অলপ ভাঙি দিলে সোৱাদ হয় বেছি। খাৰখিনি মই অলপ বেছিহে হ'ল যেন মই পাইছোঁ, কিন্তু আপোনালোকে দিওঁতে অলপ চাই চিতি দিব। এতিয়া মই ইয়াতে অলপ আদা থেকেৰে লৈছোঁ। খাৰ আঞ্জাত সদায় লাষ্টত অকণমান আদা এনেকৈ দিলে খাই খুব সোৱাদ লাগে। অকণমান মই এনেকৈ ঢাকি থ'ম। মই খাৰখিনি গোটেই দিয়া নাছিলোঁ, যিখিনি বাকী থাকিলে তাৰপিছতেও খাৰখিনি অলপ চোকা, গতিকে অলপ বেছি হোৱা যেন পাইছোঁ, কিন্তু খাবলৈ বেয়া লগা নাই। মই এনেই টেষ্ট কৰিছিলোঁ, ভালেই লাগিছে, কিন্তু হৈ গ'ল।
মানে গেছটো অফ কৰি দিছোঁ। এইধৰণে বনাই খাব। ৰঙালাও বাকলিৰ লগত মাছৰ মূৰ থাকিলে মাছৰ মূৰ দিব, বেছ খুব সোৱাদ হয়, খাই খুব ভাল লাগে। তেনেহ'লে আজিলৈ আহোঁ, ভিডিঅ'টো চোৱাৰ বাবে, শেষলৈ চোৱাৰ বাবে ধন্যবাদ।